এয়া আমি নগাঁৱৰ পৰা তেজপুৰ অভিমুখে যাত্ৰা আৰম্ভ কৰিলোঁ। তেজপুৰ বাৰু মই আগতে কেতিয়াও যোৱা নাই, এইবাৰ ফাৰ্ষ্ট টাইম গৈ আছোঁ। আৰু কিছুদূৰ যোৱাৰ পিছত আমি হোটেল এখনত ৰৈ দিলোঁ আৰু তাত গাখীৰ চাহ আৰু পেটিছ খাই ল'লোঁ। আৰু গাখীৰ চাহ কাপ নাখালে যেন কিবা ব্ৰেইনটোৱে কাম নকৰে নহয়নে বাৰু। আৰু কিছুদূৰ গৈ আমি প্ৰথমে মহাভৈৰৱ মন্দিৰত গ'লোঁ। আৰু ইয়াত দেখিছেনে বিভিন্ন ঠাইৰ পৰা ভক্তপ্ৰাণ ৰাইজ আহিছে, আৰু মন্দিৰত গ'লে যেন কিবা এটা পজিটিভিটি মনৰ পৰাই আহি যায় নহয়নে। আৰু এইবিলাক মন্দিৰৰ কথা আমি সৰুৰ পৰাই কিতাপত পাই আহিছোঁ, কিন্তু কেতিয়াও দেখা নাছিলোঁ আৰু আজি নিজ চকুৰে দেখিবলৈ পাই খুবেই ভাল লাগিছে। আৰু এয়া মহাভৈৰৱ মন্দিৰ বান্দ্ৰজায়ে নিৰ্মাণ কৰিছিল আৰু আমি তাত কিছু সময় কটাই এয়া অগ্নিগড়লৈ আহিলোঁ। আৰু অগ্নিগড়টো বিভিন্ন ঠাইৰ পৰা মানুহ আহিছে চাবলৈ। আৰু আমি চিৰিৰে একেবাৰে ওপৰলৈ গ'লোঁ আৰু তাত বিভিন্ন ধৰণৰ ষ্টেচু বনোৱা আছে। আৰু এয়া হৈছে উষাৰ সখী এক চিত্ৰলেখা আৰু উষাৰ ষ্টেচু। আৰু তাৰ পৰিৱেশটো মই আপোনালোকক দেখুৱাই আছোঁ, এয়া দেখিছেনে খুবেই ধুনীয়া। আৰু এয়া হৈছে হৰিহৰৰ যুদ্ধ, য'ত ভগৱান কৃষ্ণ আৰু শিৱৰ মাজত যুদ্ধ হৈছিল। আৰু এয়া হৈছে উষাৰ অনিৰুদ্ধৰ গন্ধৰ্ব বিবাহ। আৰু এয়া হৈছে শিৱৰ মূৰ্তি, বহুত বেছি ধুনীয়া লাগিছে। আৰু কিয়নো বানৰজা নিজেই শিৱভক্ত আছিলে। আৰু তাত কিছু সময় কটাই একেবাৰে শেষত আমি চিত্ৰলেখা উদ্যানলৈ আহিলোঁ। আৰু চিত্ৰলেখা আছিলে উষাৰ সখী এক। আৰু তাত কিছু সময় কটাই আমি তাৰ ওচৰতে থকা দোকানত চাওমিন ৰোল খাই কেইখনমান ফটো উঠিলোঁ। আৰু ফটো নুঠিলে যেন কিবা যেন জাৰ্ণিটোৱে ইনকমপ্লিট নহয়নে। আৰু শেষত আমি ঘৰলৈ বুলি উভতিলোঁ।